Bondo mantep ya kal punar barat punar kok kaji aku itu notin video lah soal kota Jonasio aru kosat tetam saat ini tadi pekor apa nolak kalau kayak bohut bohut hubes saat Jonasio aru bondo mantep ya kal apa nolak itu gue bisa aji hal saat ini tadi pek aru aji din tuh amar dekhan saat ini hasil aru orthat 2nd comment korsil Hirok Jodi Das ar 1st comment korsil MR Abify ar 3rd comment korsil Fanimas Kitchen and Block tot ekai jonar nam kole jodi apnalokor nam bilak kobo lage tene hole apnaloke 1st 2nd 3rd comment tu kore dibo aru bondhu bandhe pokol eta goise amar LP school khonole karon LP school not pori aji ikhini porjay paisu ami aru he school khonot aji potokai tulon koribo aru tar babe goise hundro koi aru sarkar eta niyom bandi dise sokolure khore khore orthat sokolure khore khore khon potokai tulon koribo lage সকলোৰে ঘৰে ঘৰে পতাকা উত্তোলন কৰিব দিছে সেইভাবে আমি উত্তোলন কৰিছো হেবিনে দেখিছে আপোনালোকে তো আমাৰ ঘৰ ঠুনটোকে আলাই থৈ দিছে ইয়া দেখিছে আৰু সকলোৰে ঘৰে ঠিনে কৈ আলাই থৈ দিয়া হৈছে তো এতিয়া গৈছে এলপি স্কুলখনলে তো আপোনালোকে ভিডিওটো হেকলে কেছে দেখক তেনে হলে বলক 15 আগষ্টক চিন্তি আজি ভিডিওটো আৰম্ভ কৰো আৰু বন্ধু বান্ধৱ সকলে এনে কৈ আহি আহি পাই গলো আমাৰ মৰমৰ এলপি স্কুলখন আৰু ইয়াতে পতাকা উত্তোলন হ'ব আজি যেতিয়া আজি 15 আগষ্ট আৰু এতিয়া ছাৰ বাইদেউ হ'ত অহা নাই আৰু আৰু কিছু মই পিছত আহিব তাৰ পিছত পতাকা উত্তোলন হ'ব সুন্দৰকৈ আপোনালোকক দেখুৱাই যাম পৰিৱেশটো আৰু আপোনালোকে ভিডিওটো হেকলৈকে চাই থাকিব তেতিয়া গম পাব আৰু মানুহজনে অকণমান হ'ব এতিয়া বাৰু কম হৈ আছে যিহেতু ছাৰ বাইদেউ অহা নাই লগতে ছাত্ৰ ছাত্ৰী অহা নাই আৰু আৰু এইপিনে দেখিছে ইয়াতে পতাকা উত্তোলন কৰা হ'ব এনেকৈ তাত গাড়ী দিয়া হ'ব এনেকৈ বহুত চাওৰা হৈ যাব আৰু আৰু পতাকা ছাতা উত্তোলন কৰিম আপোনালোকক দেখুৱাইছো ভিডিওটো হেকলৈকে চাই থাকক আৰু বন্ধু বান্ধৱসকল আমাৰ আজি 15 আগষ্ট হে 15 আগষ্ট কাৰ্যসূচী লাহে লাহে আৰম্ভ হৈ আহিছে আৰু সেইপিনে পতাকা উত্তোলন কৰিব তাৰ বাবে চাফা কৰি আছে সুন্দৰকৈ আৰু এতিয়া সুন্দৰকৈ ইফালে বিনাচন মাৰি দিছে আৰু সুন্দৰকৈ ইয়াত লিখা আছে আপোনালোকে নিজে নিজে পঢ়ি লওক অকণমান আৰু এইপিনে ছাত্ৰ ছাত্ৰীসকল আৰু এইপিনে এল পি স্কুল আৰু এতিয়া সুন্দৰকৈ পতাকা উত্তোলন কৰিম তাতে আৰু এইপিনে ফুল চুল দিয়া আছে আৰু যিহেতু গণেশ উৎসৱ হৈছিল আৰু আমি যোৱাৰ পিছত গণেশ উৎসৱ হৈছিল সেইবাবে ইয়াত ফুল চুল গাড়ী দিয়া হৈছে সুন্দৰকৈ আৰু সেইপিনে চাফা কৰি আছে এতিয়া আৰু যিহেতু ছাৰ বাইদেউহঁত লাহে লাহে আহি আছে আৰু ছাৰ বাইদেউহঁত আহিলে সুন্দৰকৈ পতাকাখন উত্তোলন কৰা হ'ব আৰু এইপিনে ছাত্ৰ ছাত্ৰীসকল আৰু লাহে লাহে আৰু বজা হ'ব আৰু বন্ধু বান্ধৱসকলে এনেকৈ আহি আহি আমাৰ এতিয়া স্কুলখনৰ ভিতৰলৈ এল পি স্কুলখনৰ ভিতৰলৈ আৰু এইখন এল পি স্কুলখনতে পঢ়ি আমি আজি এইখিনি পৰ্যায় পাইছোঁ আৰু সুন্দৰকৈ ইয়াত আহিছোঁ এতিয়া পতাকা উত্তোলন কৰা হ'ব আপোনালোকক দেখুৱাইছোঁ সুন্দৰকৈ চাই থাকিব আৰু সেইপিনে ফুল চুল ৰেডি কৰি লোৱা আছে কাৰণ পতাকা উত্তোলন কৰিলেতো ফুল চুল লাগে আপোনালোকে জানে আৰু কোনপিনে আপোনালোকক অকণমান দিবলৈ চেষ্টা কৰোঁ আপোনালোকে আৰু বন্ধু বান্ধৱসকল আপোনালোকে দেখিছে ইয়াত ফুল সুন্দৰকৈ ৰেডি কৰি লোৱা আছে কাৰণ আপোনালোকেতো গমেই পতাকা উত্তোলন কৰিবলৈ হ'লে ফুল ৰেডি কৰি ল'ব লাগিব ফুল দিব লাগিব আৰু ইয়াত ৰেডি কৰি লোৱা আছে সুন্দৰকৈ আৰু কিছুমান পিছত আমি পতাকাখন দিবলৈ চেষ্টা কৰিম আপোনালোকক দেখাইছোঁ বন্ধুকে চাই থাকক আৰু ইয়াৰ হৈছে আমাৰ এল পি স্কুলৰ ভিডিঅ'টো পৰিৱেশটো বন্ধু বান্ধৱসকল এতিয়া আমাৰ পতাকাখন কাৰ্যসূচী মেইন কাৰ্যসূচী এতিয়া আৰম্ভ হ'ব আৰু আৰু সেইপিনে পতাকা উত্তোলনৰ ফুল চুল দি আছে সুন্দৰকৈ আৰু সেইপিনে দি আছে গ'লটো কৰি আছে সুন্দৰকৈ আমাৰ গ্ৰীজ বছে সেইফালে তো গ্ৰীজ বছ হাই মাৰি দিয়া এটা তো সুন্দৰকৈ গ'ল কৰি আছে আৰু এতিয়া সম্পূৰ্ণভাৱে সকলোপিনে মানুহ গ'ল হৈ ল'ব আৰু আৰু এতিয়া পতাকা উত্তোলন কৰা হ'ব তো আপোনালোকক দেখুৱাইছোঁ সুন্দৰকৈ চাই থাকক আৰু বন্ধু বান্ধৱসকল আমাৰ পতাকাখন এতিয়া সুন্দৰ কঠীয়া কৰি লোৱা লৈ লোৱা হ'ল আৰু সুন্দৰকৈ এতিয়া সকলোৱে গ'ল হৈ গৈছে আৰু এতিয়া পিন্ধে পতাকা দেখিছে আপোনালোকে আৰু এতিয়া উত্তোলন কৰা হ'ব যিহেতু টাইম হৈ আহিছে আৰু লাহে লাহে আৰু এইপিনে ফুল চুল টকা ছটিয়াই দিয়া হৈছে আৰু সুন্দৰকৈ এতিয়া সকলোৱে গ'ল হৈ লৈ লৈছে আৰু এতিয়া পতাকা উত্তোলন কৰিব লাগে তো আপোনালোকক দেখুৱাইছোঁ সুন্দৰকৈ চাই থাকক আৰু বন্ধু বান্ধৱসকলে এতিয়া আমাৰ 15 আগষ্টৰ বাবে কিছুমান ভাষণ দিবলৈ চেষ্টা কৰিছে আৰু কি ভাষণ দিছে আপোনালোকৰ মাজত অকণমান শুনোৱা দিবলৈ চেষ্টা কৰিছে আপোনালোকে শুনি থাকক
আৰু বন্ধু বান্ধৱী কলে এটা আমাৰ 15 আগষ্টৰ মেইন কাৰ্যসূচী আৰম্ভ অৰ্থাৎ পতাকা উত্তোলন আৰু হিপিনি এতিয়া সে আৰম্ভ কৰি আছে আৰু সুন্দৰকৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি যাম আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকক বন্ধু বান্ধৱী সকলোকে মিছ ক্লাবৰ পৰা পতাকা চতা উত্তোলন কৰে সুন্দৰকৈ ঘৰ পিনে আহিলো এতিয়া আৰু ইপিনে আমাৰ অসমৰ গৌৰৱ চাৰিটা পতাকা সুন্দৰকৈ লৈ আহিলো স্কুল ঘৰৰ এখনৰ পৰা সুন্দৰকৈ লৈ আহিলো আৰু এখন মোৰ ফালে আৰু ভাবিছোঁ এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব নতুন ভিডিঅ' নতুন ঠাইতে লগ পাম এটা নতুন ভিডিঅ'লৈ তো আজিলৈ বাই বাই জয় অসম